आप देख रहे हैं नेशन लाइव, हर पल आपके साथ। नलबारी में नए साल की शुरुआत पर अशोक शर्मा फैन क्लब के उद्योग से और नलबारी समष्टि के विधायक अशोक शर्मा के सहयोग से नलबारी जिला के कुछ वर्षियान लोगों को साइकिल वितरण की गई। आपको बता दें कि अशोक शर्मा फैन क्लब का आवाहन धूप ज्योति द्वारा आयोजित किया गया। इस अनुष्ठान में नलबारी जिला परिषद के सभापति नितुल डेका, भारतीय जनता पार्टी के उप सभापति जयंत मल बरुआ और विश्व हिंदू परिषद के नेता अनूप दास और युवा नेता जोन बर्मन सहित बहुत सारे अधिकारी भी उपस्थित रहे। प्रथम अपना जरिए तथा विश्वबासी लंगराजी नवबर्षर शुभेच्छार आगंतुक भोगाली विहु शुभेच्छा ज्ञापन कर दिन मोर आज 25 বছৰ আগত যিসকল সহকৰ্মীয়ে সংগঠনৰ কাম কৰি আজিও চাইকেল চলাই আছে তেওঁলোকক একোখনকৈ নতুন চাইকেল দিয়াৰ কাৰণে মই এটা পৰিকল্পনা কৰি আছিলোঁ আৰু আজি তাক মোৰ সমষ্টিটোৰ 50 গৰাকী কৰ্মীক মই চাইকেল বিতৰণ কৰিলোঁ। আপোনাৰ সমষ্টিৰে হয় অৱশ্যে কেইজনমান বাহিৰৰ আছে, টিহুৰ খগেন দাসক দিলোঁ, কাশিমপুৰৰ অশ্বিনী হালৈক দিলোঁ বা আমাৰ জাগ্ৰাৰ যোগেন তালুকদাৰক দিলোঁ। তেনেকৈ আমাৰ সমষ্টিৰ বাহিৰৰো মোৰ লগৰ সহকৰ্মী কেইজনমানক দিয়া হৈছে। গোটেইকেইটা বিজেপি কৰ্মী নেকি দলৰে? বিজেপি কৰ্মী আছে, RSS কৰ্মী আছে আৰু হিন্দু যুৱ ছাত্ৰ পৰিষদৰ কৰ্মী আছে। টোটেল কেইখন দিছে? 50খন। আজি পহিলা তাৰিখত যিটো চাইকেল বিতৰণ কৰিলে এটা সুখবৰ, কি ক'ব আৰু এই ক্ষেত্ৰত নৱবৰ্ষৰ আজি এক তাৰিখ কি ক'ব? মই সেইটোৱে কৈছোঁ যে বছৰটোৰ প্ৰথম দিনটোত যিহেতু তেওঁলোকে আজিও চাইকেল চলাই আছে, মোৰ একালৰ হিন্দু যুৱ ছাত্ৰ পৰিষদ কৰা সতীৰ্থ ভগৱান দাস আখৰাৰ তেওঁ আজিও চাইকেল চলায়, গতিকে তেওঁক এখন নতুন চাইকেল দিয়াৰ এটা ইচ্ছা মই আজিৰ দিনটোত পূৰণ কৰিলোঁ আৰু সেইকাৰণে মই নলবাৰী সমষ্টিবাসী ৰাইজ আৰু ভগৱানকো ধন্যবাদ দিছোঁ।